again আপোনাক পুনৰবাৰ স্বাগতম জনালোঁ মোৰ ইউটিউব চেনেললৈ। আৰু আজি আই লক্ষী পূৰ্ণিমা সকলোকে লক্ষী পূৰ্ণিমা শুভেচ্ছা জনালোঁ। সকলো ঘৰ লক্ষী হওক, লগতে মোৰ ঘৰতো লক্ষী হওক। আৰু লক্ষী পূৰ্ণিমাৰ কাৰণে সৰুকৈ মায়ে কিবা আয়োজন কৰিছে, চ' আপোনালোকক দেখাই দিওঁ কি কৰিছে মায়ে। তো চলিয়ে মন গাইছ মা, যেনে মায়ে ৰবাব টেঙা কাটি আছে, এইবিলাক ৰবাব টেঙা, আৰু পিনে প্ৰসাদ, সেয়া প্ৰসাদ আৰু কিবা কিবি বনাইছে। আৰু চ' চলিয়ে আজ কা ব্লগ হাম লোক ষ্টাৰ্ট কৰতে গাইছ। চ' কি হয় কি নহয় সকলো গোটেই ভিডিঅ'টো চাই থাকিলে গম পাব আজি আমি কি স্পেচিয়েল খোৱা বস্তু ডিশ বনাইছে মায়ে। তো চলিয়ে যেতিয়া ওপৰত গৈ আছোঁ পূজা কৰি মই ঘৰতে আয়োজন কৰিছোঁ, আপোনাক দেখাই দিওঁ পূজা কৰি এটা ঘৰত সেইজনী পৰি চয়া ভৰি লগাই দিওঁ। প্ৰসাদ দিছে লাড্ডু এটা এটা, সেই ফ্ৰেণ্ডছ এইটো সৰুকৈ গোসাঁই ঘৰ এটা ওপৰত আছে মানে, আৰু এতিয়া আমি সেৱা কৰিম বোলক সেৱা কৰোঁ। জঞ্জনাখুৰী বনাইছে আৰু এইবিলাক আমি দিছো, মিঠা প্ৰসাদ হয়। চাহ পাতি চাপ্তাহ আৰু এয়া কেক বলক খাওঁ আপোনালোকে আহক। মহাৰাম সেই ফ্ৰেণ্ডছ চব মানুহ নিজৰ নিজৰ ঘৰত গ'লোঁ আৰু আমি চাহ খোৱা হ'ল। আৰু এতিয়া বাজিছে ৰাতি 9:30 চাৰে 9 তাৰপিছত, আৰু এতিয়া আমি ৰুটি খাম চবলক দেখাই দিওঁ যোগাৰ পাতিবিলাক। চ' লেটছ গ' সকলোলৈ আহি থাকে। সকলোকে হেপ্পী লক্ষ্মী পূজা। বাই বাই।